আমি এতিয়া পাই গ'লোঁ ষ্টেচন এতিয়া কি ষ্টেচন এইটো আমি তাৰ পাছত ক'লে যাম এইবোৰ চব তুমি কৈ দিয়া মইতো ইমান চিনি নাপাওঁ ন বৰগাঁও হয় অকণমান ডাঙৰকৈ কোৱা বৰগাঁও আৰু আমি এইটো যাম জবলপুৰ জবলপুৰত আমি অকণমান এদিন থাকিম তাৰপিছত আমি নাগপুৰ যাম কেইটা বাজিলে 7টা বাজিব আহিছে নি অঁ তেনেহ'লে ট্ৰেইন আহিছে তাৰপিছত আপোনালোকক আজি পুৰা জাৰ্ণিটো দেখাম তুমি এইটো কি হয় ভুজিয়া এইকেইটা গুচাব আছে ফটো নহয় अच्छा अब 5 मिनट ইমানে আছিলে ব্লগটো চাই কেনে পালে মোক কমেণ্ট কৰি জনাব আৰু যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে আজি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব তেন্তে আকৌ নেক্সট এটা বেলেগ ব্লগত লগ পাম আজিলৈ তেন্তে আহিছোঁ বাই